ৰাজ্যৰ লগতে তেজপুৰতো উৰুকাৰ মাছৰ বজাৰটো ব্যাপক ভিৰ গ্ৰাহকৰ ভিন্ন প্ৰান্তৰ পৰা অনা ডাঙৰ ডাঙৰ বৰালি চিতল ৰৌ ভকুৱা আৰি বিকেট আদি মাছৰে ভৰি পৰিছে মাছৰ বজাৰ 40 কেজি ওজনৰ বিকেট মাছৰ প্ৰতি কেজিত 600 টকা তাৰ বিপৰীতে আকৌ 30 কেজি ওজনৰ বাহু মাছ 450 টকা পৰ্যন্ত অসমীয়াৰ ভোগৰ উৎসৱ ভোগালী বিহুৰ ঘৰত সকলোৱে পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়াৰ সৈতে এসাঁজ জুতি লগাই খাবৰ বাবে প্ৰচণ্ড হিতকো নেওচি মাছ কিনিবলৈ আহিছে তেজপুৰৰ ৰাইজ চাওঁ আহক তেজপুৰ চহৰৰ পৰুৱা বজাৰৰ কিছু দৃশ্য বিকেট মাছ হয় 40 কেজি ওজন 600 টকাৰ কিনিলোঁ বিক্ৰী মোটামুটি হৈ আছে এতিয়া বজাৰ লাগিছে চাওঁ ইয়াত আপোনাৰ সব জাতৰে পাব যোনটো লাগে আপোনাৰ আৰি বৰালি চিতল ৰৌ বাহু আমি চুলুঙৰ পৰা আনিছোঁ মাছ ললো বিহু বুলি চিতল এটা ললো 4 কেজি মানত আজি ঘৰত চলিব পুৰা পাৰ্টি ওচৰ বজাৰ মানুহৰ লগত ৰাতি চলিব আৰু 3 ঘৰমান মানুহ আছো তেনেকে একেলগে চলিব হয় ঠিক আছে।